নমস্কাৰ বন্ধুসকল, সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ আৰু সকলোকে স্বাগতম জনাইছোঁ মোৰ আন এটি নতুন ভিডিঅ'লৈ। তো বন্ধুসকল, আজি একচুৱেলি মোৰ বাৰ্থডে হয়, তো সেইবাবে মই এটা কাম কৰিম বুলি ভাবিছোঁ। কামটো হ'ল কি, মই এটা মোবাইল আনবক্সিং কৰিম। তো মোবাইলটো হ'ল Oppo A53। তো এই মোবাইলটো মই বাৰ্থডে উপলক্ষে আনবক্সিং কৰিম বুলি ভাবিছোঁ। তো আপোনালোকে চাই থাকক আনবক্সিং কৰা ভিডিঅ'টো। তো মই এতিয়া আনবক্সিং কৰিবলৈ ওলাইছোঁ। এইটো চাব পাৰে, চিষ্টেমটো অলপ বেলেগ কৰি দিছে, মানে এনেকৈ খুলি পৰিছে এই বস্তুটো। চাওক, এইটোৱে হ'ল Oppo A53। তো এইবিলাক থৈ দিলোঁ, মেইন বস্তুটো উলিয়াব লাগিব এতিয়া। এইটো ওলাল মেইন বস্তু এইটো চাওক, এইটো থৈ দিলোঁ। আৰু এবাৰ চাওক, এই বস্তুবিলাক কাগজ পাতি ডকুমেণ্টছ কিবাখিনি আছে। তো ইয়াৰ লগত আপোনালোকে গমে পায় চিলিকনৰ এটা কভাৰ পায়। তো এই কভাৰটো চাওক, এই কভাৰটো কিন্তু খোৱালে বহুত মানে ছেফটি হৈ থাকে মোবাইলটো। এই কভাৰটো থাকিলে পানী চানী কিবাকিনি সুৰকাৰ ক্ষেত্ৰত এই কভাৰটো মানে অলপ হেৰি কৰে। আৰু এই কভাৰটো মানে ভাল কভাৰটো কিন্তু। তো থৈ দিলোঁ এইবিলাক। এবার চাৰ্জাৰ ভিতৰত বম ওজনৰ চাৰ্জাৰ দিছে, এবার চাওক। আৰু এবার তো এইবিলাক সকলো থৈ দিলোঁ। তো এইবাৰ মোবাইলটো লৈ আহিছোঁ। তো এইটো মোবাইলটো এইবাৰ খুলি লওঁ মই ইয়াৰ পৰা। চাওক, বম। এইফালে চিলভাৰ কালাৰ আছে আৰু এইফালে নীলা, বঢ়িয়া একদম। তো চাব পাৰে আপোনালোকে, মই দেখুৱাই আছোঁ। আৰু ইয়াত পিছপিনে মানে লেখা আছে, আৰু পিছপিনৰ লেখাখিনি অলপ পঢ়ি দিছোঁ মই। মানে ইয়াত আছে আপোনাৰ ডিজাইন বাই Oppo, মেড ইন ইণ্ডিয়া। বস্তুটো মানে ইণ্ডিয়াৰ সজা হৈছে বুলি কৈছে। আৰু ইয়াৰ ৰেম হ'ল আপোনাৰ 4GB ৰেম, আৰু ৰম হ'ল আপোনালোকৰ 64GB ৰম, আৰু 5000 mAh বেটাৰী। মোবাইলটো খুব ভাল। আৰু মই আপোনালোকক চুইচটো অন কৰি দেখুৱাই আছোঁ। মোবাইলটো বহুত দীঘল, চাওক চুইচটো অন হৈছে। এইটো মোবাইলটো চাওক, বহুত স্মুথ হয়। এতিয়া নতুন মোবাইল না, স্মুথে হৈছে, কিন্তু পিছফালখিনি কিন্তু বহুত মজা লাগিছে। পিছফালখিনি অল কেমেৰা আছে, আপোনালোকে চাব পাৰে, বঢ়িয়া একদম। আৰু মোবাইলটোৰ দাম আছে আপোনালোকৰ 15,990। 15,990 মোবাইলটোৰ দাম। এইখিনি মোবাইলটোৰ কথা। আৰু মোবাইলটো আপোনালোকৰ ভাল, খুব ভাল, Oppo A53। আৰু ক'লোৱে ৰেম আৰু আপোনাৰ 5000 mAh বেটাৰী আছে। আৰু এইখিনি কথা। তো বন্ধুসকল, আপোনালোকৰ যদি এই মোবাইলটোৰ বিষয়ে চাই অলপ ভাল লাগিল, অৰ্থাৎ আনবক্সিং ভিডিঅ'টো যে আপোনালোকৰ চাই ভাল লাগিল, তেতিয়াহ'লে মোৰ এই ভিডিঅ'টো লাইক কৰক, কমেণ্ট কৰক, শ্বেয়াৰ কৰক, আৰু মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিয়ক। নমস্কাৰ।